ডিবি ষ্টক ব্ৰকিংৰ বিনিয়োগ কেলেংকাৰী অভিযুক্ত মনালিছা দাসক গ্ৰেপ্তাৰ পান বতৰ আৰক্ষীৰ ডিবি ষ্টক ব্ৰকিংৰ স্বত্বাধিকাৰী দীপাংকৰ বৰ্মনৰ প্ৰেয়সী মনালিছা পান বজাৰ আৰক্ষীৰ জৰাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে মনালিছাক আমি পুনৰবাৰ জনাব বিচাৰিছো মনালিছা দাসক গ্ৰেপ্তাৰ কৰিছে এই মুহূৰ্তত ডিবি ষ্টক ব্ৰকিংৰ বিনিয়োগ কেলেংকাৰীৰ সন্দৰ্ভত বৰ্তমান সময়ত যিহেতু আৰক্ষী প্ৰশাসনে তদন্ত আগবঢ়াই নিছে কালিৰ দিনটোত প্ৰেয়সী মনালিছা দাসক জেৰা চলাইছিল আৰক্ষীয়ে আৰু তাৰ পিছতেই এই মুহূৰ্তৰ খবৰ আমি জনাইছো ডিবি ষ্টক ব্ৰকিংৰ স্বত্বাধিকাৰী দীপাংকৰ বৰ্মনৰ প্ৰেয়সী মনালিছা দাসক গ্ৰেপ্তাৰ কৰিছে